রাজ্যবাসীর বাবে এটা ভাল খবর এতিয়ারে পৰা রূপসীৰ পৰা সপ্তাহৰ 6টা দিনে চলিব বিমান যাত্ৰীৰ আহা ব্যঞ্জক সহাৰিৰ বাবে শুকুৰবাৰৰ পৰা ফ্লাই বিগ নামৰ সংস্থাই আৰম্ভ কৰিছে এই সেৱা পূৰ্বৰ 3 দিনৰ ঠাইত হুমবাৰৰ বাহিৰে সপ্তাহৰ বাকী দিনকেইটা রূপসী হৈ গুৱাহাটী কলকাতা আৰু কলকাতা গুৱাহাটীৰ মাজত আৰম্ভ হ'ল যাত্ৰীবাহী বিমান সেৱা আজি মন্ত্ৰী কেশৱ মহন্তৰ রূপসী বিমান যোগে অৱতৰণ কৰি আনন্দ প্ৰকাশ কৰিছে উল্লেখযোগ্য যে দীৰ্ঘ প্ৰতীক্ষাৰ অন্ত পেলাই বিগত বছৰৰ অৰ্থাৎ 2021 চনৰ 8 মেৰ পৰা রূপসী বিমান বন্দৰৰ পৰা পুনৰ আৰম্ভ হৈছিল যাত্ৰীবাহী বিমান সেৱা উল্লেখযোগ্য যে 1982 চনত অন্তিমবাৰৰ বাবে বায়ুদূতৰ এখন বিমান রূপসীৰ পৰা যাত্ৰা কৰাৰ পিছত প্ৰায় 39 বছৰীয়া বিমান সেৱাৰ অন্ত পৰিছিল ইয়াৰ বহু বছৰ পিছত পুনৰ 2021ত আৰম্ভ হৈছিল ফ্লাই বিগ নামৰ বিমান পৰিবহণ সংস্থা এটাৰ 72 আসনৰ এটিআৰ 72 বিমান সেৱা মে মাহৰ পৰা আৰম্ভ হোৱা এই সেৱাত সপ্তাহত 3 দিন গুৱাহাটী আৰু কলিকতালৈ বিমান চলিছিল কিন্তু যাত্ৰীৰ অত্যাধিক সহাৰিৰ প্ৰতি লক্ষ্য ৰাখি এই সেৱা সপ্তাহজোৰা বৃদ্ধিৰ দাবী উত্থাপন হৈ আহিছিল উক্ত দাবীৰ প্ৰতি সহাৰি জনাই শুকুৰবাৰৰ পৰা ৰূপসীৰ পৰা সপ্তাহত 6 দিন বিমান চলোৱাৰ সিদ্ধান্ত লোৱা হৈছে বুলি ৰূপসী এয়াৰপৰ্টৰ মেনেজাৰ বিবেক মিনাই জানিবলৈ দিছে আৰু এই কমিউনিকেশ্যনটো না চৰকাৰৰ কথা হ'ল কি চৰকাৰে এতিয়া এই ৰূপসী হওক আমাৰ লক্ষীমপুৰ হওক লীলাবাৰী এনেধৰণে নতুনকৈ চৰকাৰৰ য'ত ছাপৰ্ট আছে সেই ধৰণে এই ৰাজ্যখনৰ ভিতৰত বিমান চলাচলৰ যিটো ব্যৱস্থা কৰিছে এইটো চৰকাৰৰ সহাৰি আছে আৰু ইয়াক বৃদ্ধি কৰাৰ প্ৰয়াস ৰূপসী সম্পৰ্কে আৰু কি ক'ব ছাৰ এয়াৰপৰ্ট সম্পৰ্কে রূপসী বুলি ক'লে রূপসী বুলি ক'লে আমি সেই অতীতৰ কথা মনত পৰে য'ত আমি সৰুতে এল পি স্কুলত পঢ়োতে পাইছিলোঁ বিমানবন্দৰৰ ভিতৰত তাৰপিছত লুপ্ত প্ৰায় হ'ল আকৌ সজীৱ হ'ল এই দিনবিলাক আমাৰ মনত